এয়া পিঠা, তোর কি পিঠা জানো? জানো এটো কি পিঠা জানো? এটো কি পিঠা? এটো জানো তেল পিঠা। আর এয়া ক্ষীর, আমার এখেতর লগর সারজনে বাইদেউয়ে দি পঠাইছে, বহুত বহুত ধন্যবাদ। প্রত্যেক বছরে দিয়ে, খাই খুব মজা লাগে। এয়া পিঠা এটা গাখীরত এনেকে দিয়ে, বিহুর সময়ত এনেকুৱা দিনতে বনাই বাইদেউয়ে প্রত্যেক বছরে দিয়ে। দেখিছেনে কেনেকুৱা ধুনীয়া এইটো পিঠা, খাই খুব মজা লাগে। ইয়াৰ ভিতৰত খুব সম্ভৱ ক্ষীৰ দিয়া আছে, দেখিছেনে? সেয়া, অঁ ক্ষীৰ নহয়, তিল দিয়া আছে। এনেকৈ বনায় আমাৰটো, এইটো গুড়াৰে বনায় আমাৰটো, সেইকে বনায় বাৰু। খাবলৈ এতিয়া মজা লাগিছে, খাম এতিয়া। এইটো যে খাই আৰু মজা লাগে এইটো পিঠা। একদম নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক সকলোকে মই আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনাৰ সকলোৱে ভালে আছে। মই আজি আপোনালোকৰ ওচৰত এটা ধুনীয়া ৰেচিপি বনাব ওলাইছোঁ, বইল মাছৰ। মানে মই অকণমান বেলেগকৈ বনাইছোঁ, তেনেকৈ আপোনালোকক বনাইছোঁ, দেখুৱাম বলকচোন। তাৰ বাবে মই এয়া কাটি লৈ লৈছোঁ, ধনিয়া, আদা, ৰহুন অকণমান, আৰু বিলাহী দুটা কাটি লৈছোঁ, আৰু কেঁচা জলকীয়া এনেদৰে ফালি লৈ লৈছোঁ। এইখিনি গোটেইখিনি ৰেডি কৰি ভালদৰে লৈছোঁ। এতিয়া মই মাছখিনিও ধুই পখালি ভালদৰে লৈ লৈছোঁ। মাছ বইল বনাম যেতিয়া মাছ ল'বই লাগিব। এইটো লৈছোঁ ডেক্সি, ইয়াতে বনাম একদম তেলবিহীন। আৰু মাছ লৈছোঁ মই 3 পিচ, ভালদৰে ধুই লৈ লৈছোঁ। এতিয়া মই বনাবলৈ ৰেডি হ'ম। এয়া ডেক্সিটো লৈ লৈছোঁ, প্ৰথমতে বস্তুখিনি দি ল'ম, তাৰপিছত বহাই ল'ম। মাছ 3 পিচ দি দিছোঁ, আপোনালোকৰ প্ৰয়োজন অনুসৰি বেছিও ল'ব পাৰে, মই 3 পিচেই দি দিছোঁ। এতিয়া দিছোঁ ইয়াত কাটি লোৱা বিলাহীখিনি, গোটেইখিনি দি ল'ম। আৰু এনেকৈ ধনিয়াখিনি গোটেইখিনি দি দিছোঁ, মান ধনিয়াও দিব পাৰে, এই মই এই ধনিয়াই দি দিছোঁ, আৰু লগতে আদা ৰহুন আৰু জলকীয়া। ইয়াত দিম এতিয়া অকণমান নিমখ, নিমখ অকণমান বুলি নহয়, জোখমতে আৰু গোটেইখিনি দি দিলে হ'ল, যিখিনি প্ৰয়োজন বুলি ভাবে আপুনি। আৰু দিছোঁ একদম জ্বলা জলকীয়া গুড়া, আৰু ইয়াত দিম এতিয়া পানী, পানী 2 বাটি জোখত দিব লাগে আৰু, যিমানখিনি বস্তু হয় সিমানখিনি অনুপাতে। এতিয়া ইয়াত বহাই দিম, মই গেছত বহাই দিলোঁ, আৰু লগতে দিম এয়া বাঁহৰ গাজ, যিটো কয় খৰিচা, ভিজাই ৰখা খৰিচা বুলি কয়, আৰু বেম্বো চুট বুলিও কয় ইংৰাজীত। এইখিনি দি দিম, অলপ টেঙা হোৱাকৈ 2 চামুচমান দি দিম। একদম এতিয়া ভালদৰে হাই ফ্লেমত জুই দি দিম, ঢকনাখন লগাই দি দিম। ঢকনা লগাই দিলোঁ, উতলি আছে, উতলিব দিম হাই ফ্লেমত। বাৰু চাওঁ আহকচোন কেনেকুৱা হৈছে, দেখিছেনে? একদম মানে ইমান ধুনীয়া এটা গোন্ধ ওলাই আছে, নহয়, সিজি আছে। পানীখিনি শুহ যাব লাগিব, জোলখিনি অলপ অলপ ৰাখিবও লাগিব। এতিয়া পূৰা উতলি আছে, এবাৰ ওলোটাই দিম, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। এয়া হৈ গ'ল মোৰ বাঁহৰ গাজৰ লগত মানে বইল মাছ, বিলাহী বাঁহৰ গাজৰ লগত বইল মাছ। ধনিয়া অলপ দি দিছোঁ ওপৰত, এতিয়া আকৌ ঢকনা লগাই দি দিম, ধনিয়াৰ চেণ্টটো মানে মাছত সোমাই যোৱাকৈ, কেঁচা ধনিয়াৰ চেণ্টটো ঢাকনা লগাই দিম। এয়া বাঢ়ি ল'লোঁ, দেখিছেনে কেনেকুৱা ধুনীয়া হৈছে? খাবলৈও যে এনেকুৱা মজা হৈছিল নহয়, মই আগতে খাই পোৱা নাছিলোঁ, এতিয়া খাবলৈ শিকাৰ পৰা আচৰিত। মানে আপোনালোকে এনেকৈ বনাই খাব এবাৰ।